হেল্ল' ৰাইজসকল নমস্কাৰ কি খবৰ আপোনালোকে সবে আশা কৰিছো ভালে আছে সবে আৰু আপোনালোকে মোক ইমান মৰম দিয়াৰ বাবে ধন্যবাদ আপোনালোকে মোৰ ভিডিঅ'ছবোৰ চোৱাৰ বাবে লাইক কৰাৰ বাবে আৰু আপোনালোকে মোৰ ইনষ্টাগ্ৰামতো মোক ৰিপ্লাই কৰিছে সো হেতু বাবে থ্যাংক ইউ সো আমি ইমান দিন স্টেপ্ৰ কৰি আছিলো স্টেপ্ৰ আমাৰ কি শেষ হ'ল ইন্টাৰফেস শেষ হ'ল আমাৰ বিমছ শেষ হ'ল নোটছ শেষ হ'ল মেটেৰিয়েলছ শেষ হ'ল সাপোৰ্ট শেষ হ'ল সো আজি আমি লাষ্ট আমি শিকিম তো আপোনাৰ মানে বিমত আমাৰ কি হ'ব লোডছ আৰু এনালাইসিস কৰিবলৈ ঠিক আছে সো লোড আৰু এনালাইসিস কৰিবলৈ কেনেকৈ চাও আমাৰ এইটো স্ট্ৰাকচাৰ আছিল সো এটা লোড কি আছে পইণ্ট লোড 36 কিলোনিউটন আৰু 20 কিলোনিউটন আৰু ইউডিএল এটা আছে 30 কিলোনিউটন আমাৰ এটা পইণ্ট লোড আমি নোডল লোড হিচাপে আমি কম যে স্টেপ্ৰ সফটওয়্যাৰ আৰু ইউডিএল মেনটো জানে ইউনিফৰ্ম ডিস্ট্ৰিবিউশন লোড ঠিক আছে সো এটা আমি 36 আৰু 20 এটা লোডটো কেনেকৈ পুট কৰো চাও হাও সো এইটো লাষ্ট ক্লাস আমি এটা সাপোৰ্টলৈ শিকিছিলো সো আজি আমি পুট কৰিম লোড সো ফাৰ্স্ট জেনাৰেললৈ যাবা ফাৰ্স্ট স্টেপ second step load and definition first step go to general then second step go to load and definition so right hand side load and definition আৰু আমাৰ data area আমাৰ application bar to আহি যাব ঠিক আছে load and definition of bar to panel to আহি যাব ঠিক আছে so এটা আমি কি কৰিম তাৰ পিছত next step go to load case and go to add ইয়াতে add কৰাৰ লগে লগে ইয়াতে আমি কি কৰিম আমাৰ ফাৰ্স্ট আমি dead load put কৰিম dead load put কৰাৰ লগে লগে আমি load case ৰ ইয়াতে নামটো লিখিম dead load ঠিক আছে তাৰ পিছত ইয়াতে চোৱা এটা ৰাইট হ্যান্ড সাইডে আহি যাব এড হৈ গল এড হল নেক্সট আমাৰ লাইভ লোড সো লাইভত ক্লিক কৰিলো সো নেক্সট লাইভ লোড সো এটা লাইভ লোড পুট কৰিলো লাইভ LIVE লাইভ লোড ঠিক আছে এড হৈ গল ইয়ালে স্টেপস সো নেক্সট স্টেপস আমি কি কৰিম ডেড লোডত আমাৰ সেলফ ৱেট আহিব সো ডেভ লোডত ক্লিক কৰি আকৌ এড কৰিব লাগিব এটা এড কৰাৰ লগে লগে এটা সেলফ ৱেটটো আমি সিলেক্ট কৰিম আৰু এটো y ডাইৰেকশনটো y এক্সিসত হ'ব এটো -1 ফেক্টৰ হ'ব আৰু এটা এড কৰি দিম সো এড কৰাৰ লগে লগে সো ডেড লোডৰ তলত আমাৰ সেলফ ৱেট আহিছে ইয়াতে দেখিছানে সো নেক্সট আমাৰ আহিলে লাইভ লোড আমাৰ এটা যোনটো আছিল বাকি লোডস খিনি সেইখিনি আমি ইনসার্ট কৰিম যোনটো 36 30 আৰু 20 আছিল ঠিক আছে নোডল লোড দুটা হ'ব 36 and 20 আৰু ইয়াতে 30 কিলোনিউটন ইউডিএল ঠিক আছে সো এটা আমি চোৱা ইয়াতে আমাৰ ভ্যালুটো আমাৰ নেগেটিভত পুট কৰিম কিয় নেগেটিভত পুট কৰিম ইয়াতে আমাৰ তলত ফেলে গৈ আছে সেইকাৰণে এটো -36 -30 আৰু -20 এটা নোট ৰাখিব তলত ফেলে যদি ইয়াতে এটো অপোজিট ডাইৰেকশনত এপ্লাই হলে হয় সাপোজ 20 কিলোনিউটন তেনেহলে পজিটিভ 20 কিলোনিউটন ললো হয় পার মিটার ঠিক আছে হল ইয়ালে ডাউট ক্লিয়ার কি আমি নেগেটিভ লম এটা ভ্যালুটো সো এটা স্টেপ ৰলৈ আহিলো সো স্টেপ ৰলৈ আহাৰ লগে লগে সো এটা লাইভ লোডলৈ গলো এড কৰিলো তাৰ পিছত গো টু নোডল লোডত এতিয়া y ডাইৰেকশন সিলেক্ট কৰিম -36 এন্টাৰ ঠিক আছে আহি গল দেখিলা আকৌ সেম -20 এন্টাৰ হল আহি গল সেম মেম্বাৰ লোডত যাম ইউডিএল কেনে তাৰ পিছত ইয়াতে সিলেক্ট কৰিম -30 এন্টাৰ আৰু এটো আমাৰ GY ডাইৰেকশন থাকিব হল ইয়ালে কমপ্লিট সো সেলফ ৱেট ইয়াতে ইয়েস কৰিলো সেভ কৰিলো ইয়েস সো সেলফ ৱেটটো কি হ'ব আমাৰ গোটে বিমটোত হ'ব সেইকাৰণে বিম কাৰ্সৰ সিলেক্ট কৰি এড টু অ্যাসাইন বিমস আৰু অ্যাসাইন কৰি দিম ইয়েস হৈ গল এটা চোৱা যেতিয়া তোমালোকে এটা কমপ্লিট হৈ যাব ইয়াতে কোৱেশ্চন মাৰ্ক বোৰ দেখিছা ৰেড কালাৰ বোৰ এইবোৰ গ্ৰীন হৈ যাব এটো সিম্বল সো এটা FY টো ক্লিক কৰাৰ লগে লগে এটা সিলেক্টেড নোটস আমি নোট কাৰ্সৰ সিলেক্ট কৰিম সো কোড আছিল ইয়াতে আছিল সো নোট কাৰ্সৰটো ইয়াতে সিলেক্ট কৰিলো তাৰপিছত assign to selected nodes assign yes হল আকৌ -20 কিলোমিটাৰ ইয়াতে আছিল তাৰপিছত assign to selected node assign yes হল সো এটা আমাৰ UDL আছিল সো UDL beamত কেনে সিলেক্ট কৰিলো তাৰপিছত ইয়াতে beamত গলো assign to selected beams assign yes হল এটা এইটো ভালকৈ চাবলৈ হলে এটা লোডছত আছে ইয়াতে লোডছত ক্লিক কৰি দিব চোৱা হৈ গল ইয়ালে ক্লিয়াৰ লোডস কেনেকৈ পুট কৰো ইয়ালে ক্লিয়াৰ গৈছে নেক্সট আমাৰ এনালাইসিস পাৰ্টটো আহিলে এনালাইসিসৰ কাৰণে এনালাইসিস প্ৰিন্টত যাম যাই ফেলে এটা নো প্ৰিন্টত এড কৰিম ক্লোজ তাৰ পিছত ইয়াতে মেনু টেবত আমি এনালাইসিস আহিম ৰান এনালাইসিস সেভ প্ৰসেসিং হৈ আছে অলপ টাইম ল'ব এনালাইসিস হৈ আছে স্ক্ৰিনত চাবা তোমালোকে এনালাইসিস সো এটো এনালাইসিস কমপ্লিট সো ইয়াতে চোৱা ইয়াতে মোৰ লাষ্টত 0 এৰর 0 ওয়ার্নিং 0 নোট হৈছে তোমালোকৰ কি হ'ব ইয়াতে এৰর 0 আহিব লাগে ওয়ার্নিং যদি আহে একো কেছ নাই
ঠিক আছে নোট আহিলে প্ৰবলেম নাই কিন্তু তোমালোকৰ ইয়াতে সদায় এৰৰ 0 লাগিবই মাষ্ট হল সো আজিলে এইখিনি আছিলে সো আশা কৰিলো তোমালোকে গোটেই ভিডিঅ'ছবোৰ চালে গম পাবা নেক্সট আমি এটা মই এটা বিমত তোমালোকে পাৰ্ট কৰি কেনেকৈ বনাব লাগে সেইটো মই ভিডিঅ' কৰি দেখালো নেক্সট ভিডিঅ'টোত মই এটা পুৰা বিম এটা লম আৰু সেইটো কেনেকৈ কৰে কি নকৰে সেইখিনি মই কৰি দেখাম সো আজিলে এইখিনিয়ে থ্যাংক ইউ সো আশা কৰিছো তোমালোকে মোৰ ভিডিঅ'ত লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিবা আৰু কিবা যদি ডাউট থাকে কমেন্ট কৰিবা সো আজিলে এইখিনি আৰু মোৰ ইনষ্টাগ্ৰামৰ একাউণ্টটো ফলো কৰি দিবা লিংকটো ডেসক্ৰিপচনত দিয়া থাকিব ঠিক আছে থ্যাংক ইউ